কিবা মোৰ হৈ কিবা নিউজ ওলাইছে, গতিকে নিউজটো পাই নিজৰে হাঁহি উঠিছে। প্ৰথম কথা হ'ল, মই নিজৰ কামত গৈছিলোঁ, যাৰ যিটো নিউজ ওলাইছে নিজৰ কামতে গৈছিলোঁ। তাতে এজন ভাইটি থাকে, এটা এপাৰ্টমেণ্টত এজনেই নাথাকে, বহুত মানুহ থাকে। গতিকে ভাইটিজনৰ ওচৰলৈ নিজৰ কামত, আকৌ গানৰ কামত গৈছিলোঁ। সেই ভিজুৱেলখিনিয়ে দেখিছে আৰু মই বিশেষকৈ কৈছে যে মই গাড়ী চলাই পেলাই কাৰোবাক লৈ আহিছোঁ। মই গাড়ী চলাবই নাজানো, কাৰণ আজিলৈকে ষ্টেৰিঙে ধৰি পোৱা নাই। মই আৰু মোৰ মানুহজন আছিলোঁ, আৰু মানুহজনে মই গানৰ কামত গৈছিলোঁ, আৰু বাহিৰত ভাইটিজন মই একেলগে কথা পাতি আছিলোঁ। তেওঁলোকে যোনে ভিজুৱেল লৈছে, তেওঁলোকে দেখিছে, তেওঁলোকে মোক সুধিছিলে যে ইয়াতে মোক আহিছে নেকি। মই নাজানো, মই বেলেগ কামত আহিছোঁ বুলি। গতিকে মোৰ ফালৰ পৰা মই ক্লিয়াৰিফিকেশ্যনটোত মই এইটোৱে দিছোঁ যে মই নিজৰ কামত গৈছিলোঁ, মোৰ কোনো কাৰো লগত সম্পৰ্ক নাই তেনেকুৱা ধৰণৰ মানুহখিনিৰ লগত। যেতিয়াই পাইছোঁ জাষ্ট হাই হেল্ল' আৰু আজিলৈকে এনেকুৱা ধৰণৰ কৰা নাই। কিন্তু মোৰ দীক্ষুদা আৰু বিজুবাৰ লগত মোৰ সম্পৰ্কটো আছে, ঘৰুৱা এটা সম্পৰ্ক। কিন্তু মোৰ যাৰ লগত সাঙুৰ খুৱাইছে তেওঁলোকক মই মোৰ গাড়ীত উঠাই নি পেলাই ক'ৰবাত থৈছোঁ বুলি কৈছে, সেইটো একদম মিছা। মই এতিয়া ইয়াত মই লাইভ আহি এইটোৱে ক'ব বিচাৰিছোঁ যে মোৰ সেই মানুহখিনিৰ লগত, চুমি বৰাৰ লগত মোৰ কোনো ধৰণৰ সম্পৰ্ক নাই, আৰু মই তেওঁলোকক নাজানো ক'ত আছে। মোক এনেই মোৰ নাম সাঙুৰ খোৱাটো মই ভাল পোৱা নাই, মই বেয়া পাইছোঁ। কাৰণ মই যিটো বস্তু কাম কৰাই নাই, তো মোক কিয় মানে সাঙুৰ খুৱাইছে। মই গৈছোঁ সঁচা, কালি গৈছোঁ, চুমি বৰা পৰহিয়ে নোহোৱা হৈছিলে, কালি গৈছোঁ মাত্ৰ। মই বাবনৰ কাম, কাৰণ বাবনে কাম কৰে, সেইকাৰণে মই কামৰ কাৰণে গৈছিলোঁ। গতিকে মই ইয়াত ক্লিয়াৰলি কৈছোঁ যে মই কাকো ৰক্ষণাবেক্ষণ দিয়া নাই আৰু মোৰ এইটোৰ লগত কোনো ধৰণৰ সম্পৰ্ক নাই। থেংক ইউ। আপোনালোকেতো নিশ্চয় শুনিলে যি নেকি গীতালি বাৰ কথা, গতিকে বহুত বেছি বেয়া লাগিছে। গতিকে এই ঘটনাটোৰ লগত যে গীতাৱলী বাও নাম সাঙুৰ খাইছে বুলি কোনোবাই উলিয়াইছে, তেওঁ এইবোৰ লগত কোনো ধৰণৰ জড়িত নাই আৰু তেওঁ স্পষ্টীকৰণ দিলে। আপোনালোকেতো নিশ্চয় গম পাইছে যি নেকি এই ট্ৰেডিং এপছবোৰৰ লগত যোনে এই ভুৱা এপছবোৰ ব্যৱহাৰ কৰি ৰাইজৰ পৰা টকা লুটিপুটি খাইছে। আজি কিছুদিন আগৰ পৰা বহুতকেইজন গ্ৰেপ্তাৰ হৈছে আৰু বহুত বেছি এই ঘটনাটো বহুত বেছি ভাইৰেল হৈ আছে আৰু এজনৰ পৰা এজন পোহৰলৈ আহি আছে। তাৰ মাজতে চুমি বৰাৰ ভাতৃ গ্ৰেপ্তাৰ হোৱাৰ পিছত চুমি বৰাৰ নামটো সাঙুৰ খাইছে। নহয় জানো, আপোনালোকে নিশ্চয় গম পাইছে যে যি নেকি চুমি বৰা এগৰাকী কৰিঅ'গ্ৰাফাৰ আৰু তেওঁ এগৰাকী ডেন্সাৰ। কাৰণ সাংস্কৃতিক জগতৰ লগত তেখেতৰ লগত বহুতৰে ঘনিষ্ঠতা থাকিব, আৰু কাৰণ তেখেতে বহুতকেইটা গানতো তেখেতে বহুত ধুনীয়াকৈ ডেন্স কৰিছে। গতিকে তাৰ মানে এইটো নহয় যে এই ভুৱা এপছটোৰ লগত যে সকলোবিলাক জড়িত থাকিব, কাৰণ তেওঁ এনেকৈ চুমি বৰাই এনেকৈ ৰাইজৰ পৰা টকা পইচা লুটি পুটি খাই দুখীয়া ৰাইজৰ পৰা, গতিকে তেখেতে বিয়াৰ নামত কোটি কোটি টকা খৰচ কৰিছে। আপোনালোকে নিশ্চয় গম পাইছে, এইটো মই কোৱা কথা নহয়, যি নেকি এই দুদিন ধৰি পেলাই তেওঁৰ নিউজ ভাইৰেল হৈ আছে আৰু তেওঁ এতিয়ালৈকে গ্ৰেপ্তাৰ হোৱা নাই, ক'ত পলাতক আছে। আৰু বহুতে দীক্ষুদাৰ কথা লৈ পেলাই আহিছে, কাৰণ দীক্ষুদাও ইমান ধুনীয়া এজন গায়ক আৰু তেখেতে মাজে মাজে ডেন্স কৰাও এক্টিং কৰাও দেখিবলৈ পোৱা যায়। গতিকে চুমি বৰাৰ লগত ঘনিষ্ঠতা থাকিব পাৰে, সেইবুলি ঘনিষ্ঠতা থাকিলে বোলে তেওঁ কেনেকৈ পইচা ইনকম কৰিছে, কেনেকৈ টকা পাইছে, সেইবোৰ কথা তেওঁক নক'ব পাৰে নহয় জানো। আৰু গতিকে সকলোৱে বহুত ধৰণে কথা কৈছে আৰু তেওঁ ক'ত বা যায় কি কৰে, হয়তো যেতিয়া আপোনালোকে নিশ্চয় গম পাইছে যি নেকি তেওঁ এটা বজাত আহি ৰাতি বাৰটা বজাত ঘৰৰ পৰা ওলাই গৈছে তেওঁ গিৰিয়েকৰ লগত। গতিকে তেওঁক নক'ব পাৰে ক'ত গৈছে, গতিকে তাৰ কাৰণে যে দীক্ষুদা জগৰী হ'ব লাগিব বুলি মই নাভাবোঁ। কিন্তু এই ট্ৰেণ্ডিং এই যিটো এপছ ভুৱা এপছটোৰ লগত যি নেকি মানে প্ৰমোশ্যন কৰিছে আৰু এইটো ক্ষেত্ৰত মানে হেৰি কৰিছে, গতিকে তেওঁলোকো এক প্ৰকাৰে কিহৰ কাৰণে জগৰীয়া হয়, তেওঁলোকেইটো সম্পূৰ্ণৰূপে মানে ৰাইজলৈ পঠিয়াই দিলে নহয় জানো। গতিকে আপোনালোকেতো নিশ্চয় গম পাইছে যি নেকি প্ৰমোশ্যনৰ কাৰণে এইবিলাক ভিডিঅ'ক লৈ পেলাই যিবিলাকে মানে প্ৰচাৰ কৰি আছে তেওঁলোক একপক্ষে জগৰীয়া হয়, কাৰণ তেওঁলোকৰ পৰাইতো বহুত বেছি ভাইৰেল হৈ যায় নহয় জানো। মই আগৰ ভিডিঅ'টো আপোনালোকলৈ বনাইছিলোঁ এনেকুৱা কিছুমান ইউটিউব ক্ৰিয়েটৰ মানে ভাল আৰু যি নেকি বহুত বেছি ভিউজ পায় তেনেকুৱা মানে ইউটিউব ক্ৰিয়েটৰৰ চাই পেলাই মই কৈছোঁ হাইক আৰু এটা এপছত আমি পইচা ইনভেষ্ট কৰিছোঁ 10,000 টকা। গতিকে আমাৰ তাৰ কাৰণে জগৰীয়া সেই মানুহজনেতো মানে ভুৱা এপছটো খোলা নাই, তেখেতে মানে হেৰি কৰিছে। আৰু আপোনালোকেতো নিশ্চয় গম পাইছে যি নেকি এনেকুৱা এপছ প্ৰচাৰ কৰাৰ ফলত বহুতখিনি মানুহেই মানে পইচা ইনভেষ্ট কৰি যি নেকি এনেকুৱা ফল ভোগ কৰিবলগীয়া হৈছে। মই আগৰ ভিডিঅ'টো কৈছিলোঁ যি নেকি সকলো মানুহকে টকা লাগে,
যেতিয়া ধুনিয়াকৈ দেখাই দিব, নহয় জানো আপোনাৰ মৰমৰ ইউটিউবাৰ গৰাকী, ইউটিউব ক্ৰিয়েটৰগৰাকীয়ে যেতিয়া দেখাই দিব, গতিকে সকলোৱে ভাবিব বা ফাৰ্ষ্ট যেতিয়া ইনভেষ্ট কৰিব 100 টকা, তাৰপিছত যে 200 টকা পাব, ভাবিব এইখিনিও পায়, হয়নে নহয়? গতিকে এনেকুৱা ক্ষেত্ৰত বহুত বিপথে পৰিচালিত হৈছে, যি নেকি আগতেও আপোনালোকে দেখিছে, যি নেকি এবছৰ দুবছৰলৈ পইচা দিছে, তাৰপৰা ৰাইজৰ মৰম চেনেহ লৈ পেলাই গোটেই পইচাখিনি লুটি পুতি খায় আৰু পিছত পইচা নিদিয়ে, গতিকে বহুত বেছি বেয়া লাগে। গতিকে আমাৰ অসমৰ বুলিয়ে নকওঁ আৰু অসমৰ বাহিৰতো আছে, গতিকে এনেকুৱা ভুৱাইছবিলাক বন্ধ কৰিব লাগে, যি নেকি সাধাৰণ ৰাইজৰ ওপৰত মাধামৰ হোৱা নাই জানো বাৰু। কওকচোন, মই মোৰ ফালৰ পৰা আমাৰ কেন্দ্ৰীয় চৰকাৰলৈ এইটোৱে অনুৰোধ, এইবোৰ যাতে অতি সোনকালে বন্ধ কৰক আৰু যাতে এনেকুৱা ধৰণৰ যাতে আৰু নহওক, আমি সেইটোৱে বিচাৰোঁ। কাৰণ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াও যিহেতু কৈছে যে এইবোৰ টোটেলি ৰূপে মানে উঠাই পেলাব লাগে, হয়নে নহয় কওকচোন? গতিকে আমিও বিচাৰোঁ মানে একে পুলিয়ে গজালিয়ে সকলো উঠাই পেলাওক। গতিকে আৰু যিসকলে এইবোৰৰ পৰা টকা লুটি পুতি খাই পেলাই ৰামৰাজ্য চলাই আছে আৰু তেওঁলোকক অতি সোনকালে গ্ৰেপ্তাৰ কৰক আৰু যাৱজ্জীৱন জেলেই দি থওক, মই আমি সেইটোৱে বিচাৰোঁ। কাৰণ আজি এটা চাম মানে আমাৰ নিচিনা দুখীয়া মানুহৰ লগত এনেকুৱা ঘটনা সংঘটিত হ'ল আৰু কাৰোবাৰ লগত হ'ব, হয়নে নহয় কওকচোন? গতিকে বহুত বেছি বেয়া লাগে। আপোনালোকে বাহিৰৰ ভিডিঅ'বিলাক চাবচোন, এনেকুৱা ধৰণৰ এপছ যি নেকি ষ্টুডেণ্টবিলাকক মানে এইটোৰ পৰা হেৰি কৰে, কওক বিপথে পৰিচালিত কৰে, আপোনালোকে চাব, সঁচাকৈ বহুত বেছি বেয়া লাগে আৰু যাতে এনেকুৱা ঘটনা নহওক আমি সেইটোৱে বিচাৰোঁ। ঠিক আছে, মোৰ ক'বলৈ এইখিনি ইমানেই।